বিশ্বকাপ ক্রিকেট 2023ৰ মহাৰণ। এই মহাৰণৰ বাবে সাজু হৈছে ৰোহিত শৰ্মা বাহিনী আৰু পেট কামিন্স বাহিনী। হয়, ভাৰত বনাম অষ্ট্ৰেলিয়া দুই শক্তিধৰ ক্রিকেট দলৰ মাজত কাইলৈ অনুষ্ঠিত হ'ব আইচিচি ৱৰ্ল্ড কাপ 2023ৰ ফাইনেল ম্যাচ। যি ফাইনেল ম্যাচক লৈ এতিয়া সমগ্র বিশ্বৰ ক্রিকেট অনুৰাগীৰ দৃষ্টি নিবদ্ধ হৈ আছে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ ওপৰত। কাইলৈ ফাইনেল ম্যাচ আৰু ফাইনেল ম্যাচৰ পূৰ্বে এতিয়া দুয়োটা দলে ৰণনীতি প্ৰস্তুত কৰিছে। পঞ্চমবাৰৰ চেম্পিয়ন অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে কাইলৈ ফাইনেলত অৱতীৰ্ণ হ'ব দ্বিতীয় দুবাৰকৈ বিশ্ব চেম্পিয়ন ভাৰত। সুদীৰ্ঘ বাৰ বছৰৰ মূৰত চতুৰ্থবাৰৰ বাবে ফাইনেলত অৱতীৰ্ণ হৈছে টীম ইণ্ডিয়া। 1983 চনত কপিল দেৱৰ অধিনায়কত্বত ভাৰতে প্ৰথমবাৰৰ বাবে বিশ্বকাপৰ জয়ৰ সোৱাদ লাভ কৰিছিল। দ্বিতীয়বাৰ 2011 চনত মহেন্দ্ৰ সিং নেতৃত্বাধীন টীম ইণ্ডিয়াই শ্ৰীলংকাক 6 উইকেটত পৰাস্ত কৰি দ্বিতীয়বাৰৰ বাবে বিশ্বকাপৰ খিতাপ দখল কৰিছিল আৰু এয়া 12 বছৰৰ মূৰত পুনৰবাৰ ফাইনেলত অৱতীৰ্ণ হৈছে টীম ইণ্ডিয়া। চলিত শৃংখলাত ভাৰত আৰু অষ্ট্ৰেলিয়াই আৰম্ভণি কৰিছিল খেল। আৰম্ভণিতে মুখামুখি হৈছিল দুয়োটা দল, কিন্তু অষ্ট্ৰেলিয়া পৰাস্ত হৈছিল আৰু অন্তিম খেলখনো ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজতে হ'ব, অৰ্থাৎ ফাইনেল ম্যাচ ভাৰত বনাম অষ্ট্ৰেলিয়া। গতিকে সেই দিশৰ পৰা এখন অত্যন্ত হাই ভল্টেজ ম্যাচ, পৰম্পৰা অষ্ট্ৰেলিয়াৰ পক্ষত, আনহাতে বেটিং বলিং পৰাক্ৰম এইবাৰ টীম ইণ্ডিয়াৰ পক্ষত। গতিকে বেটে বলে বিগত 10খন খেলত টীম ইণ্ডিয়া যেনেদৰে উজলি উঠিছে, ঠিক তেনেদৰে ফাইনেল ম্যাচতো আক্ৰমণাত্মক ৰূপ ল'ব অপ্ৰতিৰোধ্য গতিৰে তৃতীয়বাৰৰ বাবে ভাৰতে বিশ্বকাপৰ খিতাপ দখল কৰিব। এই আত্মবিশ্বাস টীম ইণ্ডিয়াৰ, এই আত্মবিশ্বাস সমগ্ৰ ভাৰতবাসীৰ। আৰু তাৰ মাজতে ইতিমধ্যে ভাৰত আৰু অষ্ট্ৰেলিয়া দুয়োটা দলে নেট প্ৰেক্টিচিঙৰ সমান্তৰালকৈ ৰণকৌশল প্ৰস্তুত কৰিছে। কেনেদৰে কাক চাপত ৰাখিব পৰা যায়, কাক চাপত ৰাখিলে লাভালাভ হ'ব ইত্যাদি বিভিন্ন দিশ তন্নতন্নকৈ বৰ্তমান বিশ্লেষণ কৰি দুয়োটা দলে ৰণনীতি প্ৰস্তুত কৰি আছে। তাৰ মাজতে অষ্ট্ৰেলিয়াই আৰম্ভ কৰিছে মাইণ্ড গেম। গুৰুত্বপূৰ্ণ মেটছৰ পূৰ্বে বিপক্ষক কেনেদৰে চাপত ৰাখিব পাৰি তাৰ অংক অষ্ট্ৰেলিয়াতকৈ আৰু কোনে ভালদৰে জানে, আৰু পূৰ্বৰ সেই অংকই ইতিমধ্যে আৰম্ভ কৰিছে অষ্ট্ৰেলিয়াই। খেলৰ আৰম্ভণিতে অষ্ট্ৰেলিয়াৰ তাৰকা বোলাৰ, তাৰকা ক্ৰিকেটাৰ মিচেল ষ্টাৰ্কে উল্লেখ কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ কথা। ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলৰ কথা সোঁৱৰাই দিছে ভাৰতক। সেই মেটছখনত অষ্ট্ৰেলিয়াৰ হাতত ভাৰত কেনেদৰে পৰাস্ত হৈছিল সেই কথা ভাৰতক সোঁৱৰাই দিছে মিচেল ষ্টাৰ্কে। আৰু এনেদৰে সেই পৰাজয়ৰ কথা সোঁৱৰাই দি ভাৰতক চাপত ৰখাৰ গেম আৰম্ভ কৰিছে ইতিমধ্যে অষ্ট্ৰেলিয়াই। সমান্তৰালকৈ অষ্ট্ৰেলিয়াক প্ৰশ্ন কৰা হৈছিল যে 1,30,000 ভাৰতীয় দৰ্শকৰ হৰ্ষোল্লাসৰ মাজত হট ফেভাৰিট টীম ইণ্ডিয়াৰ যি অপেনিং জ্যোতি শুভমান গিল আৰু ৰোহিত শৰ্মা, শুভমান গিল আৰু ৰোহিত শৰ্মাৰ তাণ্ডৱ কেনেদৰে ৰোধ কৰিব পাৰিব অষ্ট্ৰেলিয়াই। আৰু সেই প্ৰশ্নৰ উত্তৰত মিচেল ষ্টাৰ্কে ক'লে যে ভাল খেলুৱৈৰ লগত, শ্ৰেষ্ঠ খেলুৱৈৰ লগত খেলিবলৈ হ'লে বিভিন্ন ধৰণৰ কৌশল অৱলম্বন কৰিব লাগিব। শ্ৰেষ্ঠ খেলুৱৈৰ লগত খেলিবলৈ হ'লে শ্ৰেষ্ঠত্ব উজাৰি দিব লাগিব। প্ৰত্যেকগৰাকী বেটছমেনৰ বিৰুদ্ধে পৃথকে পৃথকে ৰণনীতি প্ৰস্তুত কৰা হৈছে আৰু যাৰ দায়িত্ব এতিয়া মিচেল ষ্টাৰ্কে গ্ৰহণ কৰিছে ভাৰতীয় বেটাৰক কেনেদৰে চাপত ৰাখিব পাৰি তাৰ সকলো দায়িত্ব মিচেল ষ্টাৰ্কে গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰিছে। লগতে এই কথাও স্বীকাৰ কৰিলে মিচেল ষ্টাৰ্কে যে ভাৰতৰ অপেনিং জ্যোতি শুভমান গিল আৰু ৰোহিত শৰ্মা দুৰ্দান্ত ফৰ্মত আছে। কোনো এটা দলৰ দুই অপেনাৰক কোনো ধৰণৰ চাপৰ সৃষ্টি কৰিব পৰা নাই। নতুন বলৰ চুইং ষ্টেপ আউট কৰি শ্বট খেলি আছে ৰোহিত শৰ্মা আৰু শুভমান গিলে। গতিকে কোনো এটা বিপক্ষ দলৰ কোনো তাৰকা বলাৰেও চাপত ৰাখিব পৰা নাই এইবাৰ ভাৰতীয় অপেনিং জ্যোতিক বা ভাৰতীয় তাৰকা বেটছমেনক। আৰু যাৰ বাবে এই দায়িত্ব এতিয়া গ্ৰহণ কৰিছে মিচেল ষ্টাৰ্কে, ৰোহিত শৰ্মা, শুভমান গিল, বিৰাট কোহলিক চাপ সৃষ্টি কৰিবৰ বাবে পৃথকে পৃথকে ৰণকৌশল প্ৰস্তুত কৰি সাজু হৈছে কাইলৈ হাই ভল্টেজ ফাইনেল মেটছৰ বাবে। অষ্ট্ৰেলিয়াৰ তাৰকা বোলাৰগৰাকীয়ে লগতে ইয়াকো কৈছে যে এয়াই ফাইনেল মেটচ নহয় ভাৰতৰ সৈতে অষ্ট্ৰেলিয়াৰ। ইয়াৰ পূৰ্বেও বহুকেইখন ফাইনেল মেটচ গুৰুত্বপূৰ্ণ খেল খেলিছে ভাৰতৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াই। সেই কথা সোঁৱৰাই দিলে মিচেল ষ্টাৰ্কে। উল্লেখযোগ্য যে 2003 চনৰ বিশ্বকাপৰ ফাইনেলত দুয়োটা দল মুখামুখি হৈছিল। ৰিকি পণ্টিঙৰ অষ্ট্ৰেলিয়াৰ সন্মুখত অসহায়ভাৱে আত্মসমৰ্পণ কৰিবলগীয়া হৈছিল সৌৰভ গাংগুলীৰ ভাৰতে।
এইবাৰ দুটা দশকৰ পিছত দুইটা দল পুনৰ মুখামুখি হ'ব এদিনীয়া বিশ্বকাপৰ ফাইনেলত। সেই সময়ত মিচেল ষ্টাৰ্কৰ বয়স আছিল 13 বছৰ। ইপিনে সুদীৰ্ঘ 20 বছৰৰ পিছত বিশ্বকাপৰ ফাইনেলৰ পৰাজয় প্ৰতিশোধ ল'বলৈ দলৰ খেলুৱৈসকলক আহ্বান জনাইছে। সেই স্মৃতি ৰোমন্থন কৰি গাংগুলীয়ে কৈছে, ভাৰতে প্ৰতিযোগিতাত চেম্পিয়নৰ দৰে দুৰ্দান্ত প্ৰদৰ্শন কৰিছে। আমি পৰাজিত হোৱাৰ সময়তো অষ্ট্ৰেলিয়া অপ্ৰতিৰোধ্য আছিল। বৰ্তমান অষ্ট্ৰেলিয়াৰ দলটো তাৰ অৰ্ধেকো নহয়। অষ্ট্ৰেলিয়াৰ শীৰ্ষক্ৰমৰ বেটাৰ ষ্টিভ স্মিথেও ভাৰতৰ বিৰুদ্ধে মেগা ফাইনেলক প্ৰতিশোধৰ মেচৰূপে গণ্য কৰিছে। উল্লেখযোগ্য যে এইবাৰ বিশ্বকাপৰ অভিযান ভাৰতৰ বিৰুদ্ধে পৰাজয়েৰে আৰম্ভ কৰিছিল অষ্ট্ৰেলিয়াই। 8 অক্টোবৰত চেন্নাইত যিখন মেচ অনুষ্ঠিত হৈছিল, ৰবীন্দ্ৰ জাদেজা, কুলদীপ যাদৱ আৰু ৰবিচন্দ্ৰন অশ্বিনৰ স্পিনৰ যাদুত 199 ৰাণতে ইনিংছ সামৰিছিল অষ্ট্ৰেলিয়াই। প্ৰত্যুত্তৰত বিৰাট কোহলীয়ে 85 আৰু কে এল ৰাহুলে 97 ৰাণত অপৰাজিত থাকি দলক উপহাৰ দিছিল প্ৰথম বিজয়। আৰু ইয়াৰ পিছতে ক্ৰমাগতভাৱে 10খন খেলত বিজয় সাব্যস্ত কৰি ভাৰতে ফাইনেলত প্ৰৱেশ কৰে। প্ৰথম দুখন খেলত ইফালে অষ্ট্ৰেলিয়াই পৰাস্ত হৈছে, এফালে ভাৰতৰ হাতত পৰাস্ত, দক্ষিণ আফ্ৰিকাৰ হাতত লীগ পৰ্যায়ত পৰাস্ত হৈ ছেমি ফাইনেলত দক্ষিণ আফ্ৰিকাক পুতক তুলি ফাইনেললৈ প্ৰৱেশ কৰিলে অষ্ট্ৰেলিয়াই। 5 বাৰৰ বিশ্ব চেম্পিয়ন অষ্ট্ৰেলিয়া, ইফালে 2 বাৰৰ বিশ্ব চেম্পিয়ন ভাৰতৰ মাজত কালি মহাৰণ ফাইনেল মেচ, যাৰ বাবে ক্ৰিকেট প্ৰেমীৰ উৎকণ্ঠা এতিয়া দুগুণে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ইফালে অষ্ট্ৰেলিয়াই আৰম্ভ কৰিছে মাইণ্ড গেম, আৰু আনফালে ভাৰতীয় ক্ৰিকেটাৰসকলে বিভিন্ন ৰণকৌশল প্ৰস্তুত কৰিছে। তাৰ ভিতৰত মহম্মদ শামীৰ যদি কথা কোৱা হয়, মহম্মদ শামীয়ে এইবাৰ চমক সৃষ্টি কৰিছে ICC ৱৰ্ল্ড কাপ 2023ত, কাৰণ মহম্মদ শামীয়ে 23টা উইকেট দখল কৰি এই মুহূৰ্তত অভিলেখ সৃষ্টি কৰিছে বিশ্বকাপ ক্ৰিকেটত। ইয়াৰ পূৰ্বে কোনো বলাৰে ইমান উইকেট দখল কৰা নাছিল বিশ্বকাপ ক্ৰিকেটত। এই অভিলেখ ইতিমধ্যে ৰচনা কৰিছে মহম্মদ শামীয়ে। গতিকে ফাইনেলত মহম্মদ শামীৰ কেনেকুৱা ধৰণৰ ৰণকৌশল হ'ব, সেয়াও এই মুহূৰ্তত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। আৰু কাইলৈ ফাইনেল মেচত যদি বলে চুইং নকৰে, তেতিয়াহ'লে কি কৰিব ভাৰতৰ তাৰকা বলাৰ মহম্মদ শামীয়ে? ফাইনেলত যদি শামীৰ চুইং নহয়, তেন্তে বিপদত পৰিব পাৰে নেকি ভাৰত? মহম্মদ শামী হৈছে, আমি জনাইছোঁ, চলিত বিশ্বকাপৰ সৰ্বাধিক উইকেট কৰা বলাৰ। ভাৰত ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ মূলতে আছে মহম্মদ শামীৰ দুৰ্দান্ত তথা অভিলেখ সৃষ্টিকাৰী 7 উইকেটৰ স্পেল। এক প্ৰকাৰ শামীৰ বলতেই ভাৰতে ফাইনেলৰ দুৱাৰদলিত অনায়াসে ভৰি দিছে। শামীৰ চুইং এইবাৰ বিশ্বকাপৰ আটাইতকৈ চৰ্চিত বিষয়ৰ এটা, কিন্তু ক্ৰিকেটৰ কথা যিহেতু ক'ব নোৱাৰি, পিটছৰ ভৰসাও কৰিব পৰা নাযায়, সেয়েহে শেষ মুহূৰ্তত যদি ভবা ধৰণে বল চুইং নহয়, তেন্তে বলাৰৰ কাৰণে হ'ব পাৰে বিপদ। তেনেস্থলত কি কৰিব মহম্মদ শামীয়ে? পিছে প্ৰতিকূল পিটছৰ বাবে শামীৰ হাতত আছে বিশেষ অস্ত্ৰ, আৰু যদি বল চুইং নহয়, তেতিয়াহ'লে শামীৰ লক্ষ্য হ'ব ৰাইট লেংথত বল কৰা। লগতে ষ্টাম্প টু ষ্টাম্প বলিং কৰা আৰু পিটছৰ এনেকুৱা ঠাইত বল পেলোৱাৰ লক্ষ্য ল'ব যাতে বলিং কৰাৰ পিছত বলে বেটাৰৰ বেটৰ দাঁতিত চুই উইকেট কিপাৰৰ হাতত সোমাই পৰেগৈ বল। এই কৌশল প্ৰস্তুত কৰিব, এই কৌশলেৰে খেলপথাৰত নামিব ভাৰতৰ তাৰকা বলাৰ মহম্মদ শামী। লগতে মহম্মদ শামীয়ে কৈছে যে তেওঁ প্ৰতিখন খেলৰ বাবে গেম প্লেন সলনি কৰি থাকে। যি পৰিস্থিতিয়ে নাহক, তেওঁৰ সেই গেম প্লেন সলনি কৰি লয় আৰু পৰিস্থিতি চম্ভালি লয়। ঠিক তেনেদৰে কাইলৈ ফাইনেল মেচৰ বাবে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধেও গেম প্লেন প্ৰস্তুত কৰি সাজু হৈছে মহম্মদ শামী। গতিকে লক্ষণীয় হ'ব অষ্ট্ৰেলিয়াই আৰম্ভ কৰা এই মাইণ্ড গেম কেনেদৰে উফৰাই ভাৰতে তৃতীয়বাৰৰ বাবে বিশ্বকাপৰ খিতাপ দখল কৰে।